Hey guys, welcome back to my YouTube channel PTverse or reality video. So, if you like this video, first time over here, then hi my friend, I hope you like my channel. Subscribe for more. If you already subscribed, then thank you so much. Aji hoise 5 February aru aji hoise Saraswati puja to moi aru mur logor ami bur goyeso etia amar college ot mane Mangaldoi college ot karon nati ta puja hobo aru ami puja sam apnalko to dekham ki ki hoy theke din to ami ki koru kina koru okolu bur dekhai dim college ot aru to sai thakibo video tu. Yeah, my Mangaldoi college or Saraswati puja poribe. I have a lot of money. I yeah, me prohat khaye soitia. Aro hefale amar puja hoye ase college ot. Hefale muti ase ami prohat khabai ase. Sari ke bo video tu duniya duniya sari dekha babo aji. Hefale sir mem hoy bohi ase amar college or. Aro ebile baki sob student je hoy bahero student tu ase baro okol Mangaldoi college re nahoy. Bele college student sob ahise aji ate phulgo to sari ke bo aro ya amar darling. আমি পূজা চালু স্টাইল স্টাইল মারিলো ফটো উঠিলো আৰু কিন্তু এতিয়া আমি এটা মেইন কাম কৰিব গৈছো আৰু সেই মেইন কামটো হৈছে সৰস্বতী পূজাৰ খিচাৰি তো খিচাৰি অবিহনে সৰস্বতী পূজা কমপ্লিট নহয় কেতিয়াও যিমান জিয়ে নকৰি দেউ খিচাৰি মেইন তো আমি হেইটো কৰিব গৈছো আৰু দেখিছে ইহালে বহুত লাইন দেখোন লাইন পাটি পাটি খিচাৰি খোৱা ব্যস্ত মানুহ আমিও খাম ও মাই গড লাইন দেখোন বে So, I am going to line the line. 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 I এয়া আমাৰ কলেজৰ সৰস্বতী পূজাৰ খানা প্ৰসাদ আৰু এয়া সবে খাইছে আমিও খাইলো এতিয়া ফার্স্ট টাইম খাইলো তাৰপিছত আৰু ভিডিঅ' কন্টিনিউ কৰি থাকিম আমি খাইব আহি এতিয়া কলেজৰ ফিল্ডত ফটো উঠাত বিজি সব এই কলেজৰ ফিল্ড এখন আমাৰ আৰু আমি ইয়াতে ফটো শ্বুট কৰি আছো এতিয়া লগত ফটো উঠিলো সেলফি উঠিলো তাৰপিছত আমার রোল অফ লাহে কে খরচ
এতিয়া টাইম 3:30 হৈছে আৰু এতিয়া কলেজৰ পৰা মই ৰুমলৈকে গৈছো লগৰবোৰ গল ঘৰত আৰু বতৰটো যিহেতু বেয়া হৈ আহিছে তো এতিয়া আৰু কলেজত নাথাকিলো আছে কিছুমান ষ্টুডেণ্ট আছে এতিয়ালৈকে বাট আমি নাথাকিলো কাৰণ বৰষুণ আহিলে দিগদাৰ হৈ যাব ফচি যাব লাগিব কলেজতে সেইকাৰণে তো আৰু থাকিলো এনেও 2-3 ঘণ্টামান তো এতিয়া ৰুমলৈকে গৈ আছো তো ভিডিঅ'টো এইখিনিতে ৰাখোঁ তো আজিৰ ভিডিঅ'টো এইখিনি যদি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ডণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল থেংক ইউ ফৰ ৱাচিং বাই বাই